ঐ অংকুৰ, অ ভাৰ্গৱ, আব কি হ'ল আজি কলেজ নগলি যে তই? আৰু হোৱাটছআপতো অনলাইন নে? এই খুব গা বেয়া অ, পুৰা মাথা বিষ হৈ আছে। হয় নেকি? ভাল পাইছনে পিছে তই? পাইছোঁ পাইছোঁ, এই তই কলেজ ড্ৰেছত ক'লৈ আহিছিল নো? এই এটা ক্লাছ হ'ব যে, তাকে কিবা এটা খাবলৈ ওলাই আহিলোঁ। ব'লা কিবা এটা খাই আহোঁগে প্ৰ। এই মোৰ ভোক নাই অ, ৰিচা বোলে ক্লাছ শেষ হ'ব, তাইৰ কাৰণেহে ৰৈ আছোঁ। আচ্ছা প্ৰেম, বাৰু হ'ব দে, মই কিবা এটা খাই লওঁগে। আৰু তই কথা এটা শুন, নেভিত পষ্ট ওলাইছে, এপ্লাইটো কৰি ল'বি। অঁ নেভিৰ ওলাইছে নেকি? এই লাষ্ট ডেট কেতিয়া কচোন? এই লাষ্ট ডেটটো এই পাহৰিছোঁ ৰ, আজি মই এপ্লাই কৰিবলৈ যাম নহয়, তেতিয়াই কৈ দিম দে। ঠিক আছে বাৰু, হ'ব তেন্তে। তই তেতিয়াহ'লে এতিয়া বহ, মই আহোঁ দে। যা বাই। যা। হেল্ল' ৰিচা। আমাৰ ডিপাৰ্টমেণ্টৰ পৰা যে মানালী যাব জানানে? মানালী? এই মজা ঠাই, মই সৰুতে যোৱা। কিন্তু মোৰহে যোৱা নহ'ব। কিয়? পইচা পাতি যে নাই। লগৰ কেইজনীহে ভাল আৰু, ইহঁতক বয়ফ্ৰেণ্ডে পইচা দি থাকে যে। মইনো কেনেকৈ পইচা দিম কোৱা, তুমিতো আমাৰ ঘৰৰ কথা জানাই। বুজিছোঁ, ব'লা কিবা এটা খাওঁগৈ। কিনো খাবা আৰু, চিংৰা চাহে খাবা? তাতকেতো আমি একো দামী খাব নোৱাৰোৱেই। ৰিচা তুমি? আৰে বাবা, তোমাৰ লগত মই ধেমালিহে কৰিছোঁ। ব'লা ব'লা যাওঁ, ব'লা। ঐ ক'ত যাও? এই নেভিটোকে এপ্লাই কৰি আহিলোঁ, যিহে ভিৰ কেফেবোৰত মাথা বেয়া হৈ যাওঁ। এই আজিকালি চাকৰি মানুহতো এপাচি শাকত এটা জালো, আৰু কিছুমান জালুকতো মালিক ফিক্স হৈ থাকে। আৰু ক'ৰবাত ওলালে কবিচোন, তোক লগৰ বুলি কথা এটা কৈছোঁ, এতিয়া বি এ কৰি পেলাই এম এ কৰিবলৈ মোৰ তাত একদমেই টকা নাইকিয়া হৈছে। আৰু দেউতাকটো জানোৱে বয়স হৈ আহিছে, দোকানলৈও আগৰ নিচিনাকৈ যাব নোৱাৰা হৈছে। এই বুজো বে, আমাৰ হোষ্টেলকেইটা আছে কাৰণেহে, নহ'লেতো আমাৰ একে অৱস্থা। তাতে ৰিচায়ো আজিকালি বৰ অদ্ভুত কথা কিছুমান কয়। মানে? এই বাদ দে থ, এই কচোন। আৰে চাচোন, কথাই প্ৰতি তাই মোক যাৰটাৰ লগত তুলনা কৰি থাকে, আৰু দুখীয়া বুলি এনি টাইম কাট দি থাকে। এজনী পঢ়া শুনা ছোৱালীক হৈ তাই এই এইবোৰ ৰিলেশ্যনশ্বিপত থাকেও, টেনশ্যন লৈ নাথাকিবি, ভাল হৈ যাব। বাৰু হ'ব দে, মোৰ টিউশ্যন এটা আছে, তালৈকে যাওঁ। এই তোক ৰাতি মেছেজ কৰিম, লগ পাম আকৌ। বাৰু ঠিক আছে, হ'ব যা। ক্লাছ শেষ নেকি তোমাৰ? শেষ। নেভি ইণ্টাৰভিউ কেনেকুৱা হ'ল তোমাৰ? কৰোঁতেতো ভালেই হ'ল, এতিয়া কপালহে ক'ব কি আছে। এক্সামটো ভাৰ্গৱতে দিয়া নাই জানো? অঁতো, সিয়েতো মোক খবৰটো দিছিলে। ভাৰ্গৱ আৰু মই যে এইচ এছ ফাৰ্ষ্ট ইয়াৰতে লগ পোৱা, তামাম জমনি ল'ৰাটো। অঁ, আৰু বহুত দিল চাফা ল'ৰা সি। হি লুকছ ছ' হেণ্ডছম, বাইকখন চলাইল যে তাক, ইমান হেণ্ডছম লাগে। মই যদি চাকৰিটো পাওঁ তোমাক কিন্তু নিজৰ কৰিমেই। তুমি আগতে চাকৰিটো পাই লোৱাচোন। মই কিন্তু যদি বিয়া হওঁ তোমাৰ লগত, তোমাৰ মাৰ দেউতাৰ লগত থাকিব নোৱাৰো দেই গাঁৱত। তুমি হঠাৎ কথাবোৰ এনেকে? আৰে সঁচা কথা কৈছোঁ মই তোমাক, আমি টাউনলৈ যাম, আমি এক্সট্ৰাকে থাকিম, আমাৰ ধুনীয়া ঘৰ এখন হ'ব, আমাৰ ধুনীয়া গাড়ী এখন হ'ব। এটা কথা জানা অংকুৰ, পৃথিৱীৰ চাগে আটাইতকৈ সুখী ছোৱালীজনী মই হ'ম, আৰু পৃথিৱীৰ সকলোতকৈ দুখী ল'ৰাটো মই হ'ম। ভাৰ্গৱ দেখোন, উহ বৰ গম দেই। বচোন ব, কেনি আহিছিলো? এই মাৰ দৰৱ এটা আনিবলৈ আহিছিলোঁ, বাইকখনৰ চকাটো ফুটি থাকিলে নহয়। এই গজাল এখনত ধেৰ পৰি থাকিবি। এই তাকে, ৰমেন্দা দোকানতে দি আহিলোঁ সেইকাৰণে, এই তাতনো কিমান বহি থাকিবি আৰু, তোৰ মোলৈকে গুচি আহিলোঁ সেইকাৰণে। অঁ ভালেই কৰিলে আকৌ, ৰ মই চাহ অকণ বনাওঁ। এই চাহ বনাবলৈ আহে, লাষ্ট টাইম তোৰ মত চাহ খাই তিনিবাৰ সজা, নাখাওঁ চাহ। সেইবাৰ বিষ্ণুৱে মমৰ টোপাল দি দিছিলে আকৌ। তহঁতৰ পানী গিলাচ খাবলৈও ভয়, উহ কৰ কি যা টোপালবোৰ মিলাই দিওঁ, অকল তহঁতি জানো। ঐ নিভিৰ জাল দিব নহয় এইকেইদিনতে, তাকে হেবি কাৰ কাৰ বা ভাগ্যত আছে। হয় নেকি, চিন্তাই হৈছে অ'। এই যি হয় হ'ব আৰু, মইতো ভাবিয়ে থৈছোঁ, চাকৰি পাম, মাহঁতৰ মতে থাকিম, বিয়া পাতিম, এই মুঠতে মাহঁতৰ লগত সুখী হ'ব পাৰিলেই হ'ল আৰু।
ফোন এটা আহিছে। হেল্ল' অংকুৰ, ইণ্টাৰভিউ ৰিজাল্ট কেনেকুৱা হ'ল তোমাৰ? মই জানিছিলোঁ তুমি নোপোৱা বুলি। এতিয়া আকৌ সেই বহি চোৱা কেইজনৰ গাত দুখ দিব নালাগে। হ'ব দিয়া, বাই, মই ক্লাছ কৰিবলৈ যাওঁ। ভাৰ্গৱ ক'লে যোৱা? এই চাৰ্মিমহঁতৰ ওচৰৰ পৰা আহোঁ, মই নিভিত পালোঁ নহয়, তাকে সেৱা এটা কৰি আহোঁ। অ' মাই গড, কংগ্ৰেটছ। থেংক ইউ। পিছে অংকুৰে পালেনে? এই নেজানো নহয় তাৰ কথা। আচৰিত দেই, নিজৰ বয়ফ্ৰেণ্ডৰ কথাও নাজানা? ধেত, পাগল নেকি? দুয়োটাই কলেজত একেলগে থাকোঁ বুলি বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড নহয় নহয় আমি। সিচোন মোক গাৰ্লফ্ৰেণ্ড বুলিয়ে কয়। এই সি অলপ পাগল আছে। পিছে পাৰ্টিটো দিমানে কি এতিয়া? ঠিক আছে বাৰু, পাছত লগ পালে দিম হা, এতিয়া বাই। অ' শুনা। অঁ কোৱা। তোমাৰ হোৱাটছএপ নম্বৰটো দিবা নেকি বাৰু? অঁ লোৱা। থেংক ইউ। ৰখোৱাচোন ৰখোৱা ৰখোৱা, ইমান গৰম। এতিয়া কোৱা, আজি কেনেকুৱা লাগিল? কেনে লাগিব আৰু। এটা কথা জানা ভাৰ্গৱ, তোমাৰ লগত থাকিলে মই নিজকে পাহৰি যাওঁ। চিন্তা নকৰিবা, আগলৈ তোমাক ৰাণীৰ দৰে ৰাখিম। মোৰ আগত বৰ বৰ কথা, ইফালে আকৌ আমাৰ ৰিলেশ্যনশ্বিপৰ কথা বেলেগে জানিব বুলি ভয়। অহতো অংকুৰ জানো মোৰ লগৰ নহয়। ভাৰ্গৱ, মই তোমাক কিমানবাৰ ক'ম, অংকুৰ মোৰ বয়ফ্ৰেণ্ড নহয়। সৌতো অংকুৰো আহিছে। বাৰু তুমি ঘৰ যাবা, ময়ো যাওঁ। ৰিচা, তুমি ভাৰ্গৱক টাইম দিব পাৰিছা আৰু মই লগ কৰিম বুলি ক'লে তোমাৰ বাহানা। বছ অংকুৰ, মোৰ লাইফ মোৰ কথা, সেই বুলি মই যাৰ তাৰ মানুহক টাইম দিব নোৱাৰো নহয়। এতিয়াও সময় আছে ৰিচা, তুমি নিজক সলনি কৰাচোন। জীৱনত সুখী হ'বলৈ মানুহক ইমানবোৰ টকা পইচা দৰকাৰ নাই। তুমি যিবোৰ আশাত আৰু লোভত মোক আঁতৰাই ৰাখিছা, সেইবোৰ সব খন্তেকীয়া। অ' গড, ইমান বৰিং। তুমি অলপমান ভাগৰ পৰা শিকা, এইবোৰ কথা মোক কৈ লাভ নাই। আনৰ পৰা শিকি মই তোমাক ভাল পাব বিচৰা নাই, মই তোমাক ভাল পাওঁ আৰু সেয়া মোৰ মনে যেনেকৈ কয় তেনেকৈ ভাল পাব বিচাৰোঁ। উফ, ফিলচফি সামৰাচোন, আনৰ লগত ৰাইণ্ডাৰ থাকিম বুলি তুমি জ্বলিছা। কেৱল সৌন্দৰ্যৰ টকাৰে এজনী ছোৱালী কেতিয়াও ৰাণী হ'ব নোৱাৰে। এতিয়াও সময় আছে, তুমি প্লিজ বুজাচোন। কি আচৰিত কামৰ বে তুমি। আৰু শুনা, তোমাৰ মোৰ যি সম্পৰ্ক আছিলে সেইবোৰ পাহৰি যোৱা। ভাৰ্গৱে কাইলৈ তাৰ ঘৰ মানুহৰ লগত মোক চিনাকি কৰাই দিব। তোমাৰ কাৰণে যাতে মোৰ কোনো প্ৰব্লেম হ'ব নালাগে। বাই, টেক কেয়াৰ। ভাৰ্গৱ, ৰিচা শুনাচোন তুমি। এই যা ফুট। সেইকাৰণেতো তোমাক মই কৈছিলোঁ বাইকখন লৈ আহিবলৈ। কেতিয়াবা নিজৰ গাড়ী থাকিলেও মেজিক বাছত উঠি চাব লাগে। কিয়? তেতিয়াহে ফিল হয় যাত্ৰা কি আচলতে। তোমাৰ যে এই ফিলচফিকেল কথাবোৰ মোৰ বৰ প্ৰিয় জানা। জানো, তোমাক অন্তত মই ভালকৈ জানো। কিন্তু ইয়াত এনেকৈ ৰৈ থাকিবা নেকি? ব'লা আকৌ তোমালোকৰ ঘৰলৈ, মা দেউতাৰ লগত চিনাকি হ'বলৈ যে ইমান মন গৈছে। তোমাৰ দেখোন আজি খুব লালৰি। অঁতো, সেয়া জানো মোৰ মা দেউতা নহ'বগৈ। কিন্তু মোৰ মা দেউতাই তোমাক লগ নকৰোঁ বুলি ক'লে। কিয়? তুমি কি ভাবিছা মই মূৰ্খ? এজনী টকা পাগল কাৰি পাগল ছোৱালীক আনি মই ঘৰ সোমাবলৈ? মই অংকুৰ নহয়ছা, মই ভাৰ্গৱ হয়। ভাৰ্গৱ, কি ধেমালি কৰিছা এইবোৰ? ধেমালি তুমি কৰি আছা অংকুৰ সহজ মনটোক লৈ, লাজ নালাগে তোমাৰ? ইমান ভাল পোৱাৰ পাছতো তুমি তাক এনেকুৱা কৰি আছা? তুমি মোক ফাঁকি দিলা ভাৰ্গৱ, তোমাক মই ইমান বিশ্বাস কৰিছিলোঁ। ঘেণ্টা তোমাৰ বিশ্বাস, তুমি যদি শিক্ষাৰ মুখা পিন্ধা অশিক্ষিত ছোৱালী। ভাৰ্গৱ, এজনী ছোৱালীহে বুজি পায় এটা ফিউচাৰত থকা ল'ৰাটাৰ লগত জীৱনৰ সপোন দেখাটো কিমান জটিল। তেন্তে ভাল পাওঁতে নোকোৱা কিয়? ভাল পাওঁতেই সুধিব লাগে তাৰ ঘৰ কি, বাপেকৰ দৰমহা কিমান, তাৰ এইম কি। চালা মৰম খেল বনাবলে আহে। ভৱিষ্যত অংকুৰৰহে আছে, আছে আৰু থাকিব। আৰু চাকৰি মোৰ নহয়, অংকুৰৰহে হৈছে। অহা সপ্তাহত তাৰ পশ্চিমো আছে। মানে সেইদিনা যেতিয়া ৰিজাল্ট দিছিল সকলোৰে মনত ভয়, কিন্তু অংকুৰে নিজৰ প্ৰতিভাই পৰীক্ষা দিছিল আৰু তাৰে চাকৰি হৈছিল। মই তোমাৰ উচ্চাকাংক্ষাৰ কথা আগৰে পৰা জানিছিলোঁ। সেয়ে যেতিয়া অংকুৰে তোমাক ৰিজাল্ট পাই ফোন কৰিব লৈছিল, মই এটা প্লেন কৰিলোঁ।
আচলতে তোমাক জুখি চাব বিচাৰিছিলোঁ আৰু তাকো প্ৰমাণ দিব বিচাৰিছিলোঁ, কিন্তু সি নামানেহে নামানে, বহুত বুজালত সি মানি ল'লে আৰু মিছন সাকসেস। তুমি ইমান অ' গড, মই বৰ কি কৰি পেলালোঁ? বন্ধু হয় সি মোৰ, তাৰ ভৰিত লাগি থকা কাজ যদি মই আঁতৰাই নিদিওঁ কোনে আঁতৰাই দিব? বাই, টেক কেয়াৰ। নমস্কাৰ বন্ধুসকল, পিটল চাই কেনেকুৱা পালে? যদি ভাল পালে তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু নিজৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকে তলত থকা ঘণ্টাটো দবাই দিবলৈ নাপাহৰিব, কাৰণ ঘণ্টাটো যদি দবাই দিয়ে আমাৰ আপকামিং ভিডিঅ'খিনি আপোনালোকে অতি সোনকালে পাই থাকিব, আৰু আপোনালোকে যিমানে লাইক আৰু শ্বেয়াৰ কৰিব আমি সিমানে কামবিলাক কৰিব উৎসাহিত হৈ যাম। আৰু আমাৰ অতি সোনকালে এখন ফিল্ম আহি আছে জুবিন হোমেই মই, জুবিন দাক লৈ যিখন আমি কৰিছোঁ, ফিল্মখন আমি দুবছৰমানৰ পৰা কৰি আছোঁ, খুব কষ্ট হৈছে ফিল্মখন কৰোঁতে, আপোনালোকে আশা কৰিছোঁ ফিল্মখন চাই ভাল পাব, আশীৰ্বাদ কৰিব। আৰু ৰমণৰ পৰা আৰু নতুন নতুন ফিল্ম আহি আছে আৰু কিছুদিনৰ ভিতৰত আকৌ নতুন এখন আহিব 15 দিন 20 দিনৰ ভিতৰত, আপোনালোকে সেইকাৰণে সকলোখিনি পাবৰ কাৰণে ছাবস্ক্রাইব কৰি থ'ব। থেংক ইউ।